ওয়া গলি বাহরে লাহোরি গগনা, ও বহিতা তোর পাতর বাম, ওয়া হে কি না হে ওই মোরে ধন সেনায় ওই ও শ্রীপতি মঙ্গল খোন সাম। নমস্কাৰ, মই পাহাৰী বৰুৱা কাকতি। আমি যোৱাটি খণ্ডত আপোনালোকলৈ লৈ আহিছিলোঁ বিহু নাচৰ ভংগীমাসমূহ, আৰু বিহু নাচৰ ভংগীমাসমূহ জানিবলৈ আপোনালোকে তলত চাওক, আমাৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তাত ক্লিক কৰিলে আমাৰ যোৱাটি খণ্ডৰ আপুনি ভংগীমাসমূহ দেখা পাব। আৰু আমি কথা দি গৈছিলোঁ যে এটি খণ্ডত আমি আপোনালোকলৈ লৈ আহিম গগনা। কথামতেই কাম, আমি গগনালৈ সাজু, আৰু আজি শিকিব লাগিব গগনা কেনেকৈ বজাব লাগে আৰু গগনাৰ নাচনো কেনেকৈ নাচিব লাগে। আহক, আজি মোৰ লগত আগৰবাৰৰ দৰে আছে সুনু বিদ্যুৎ ফুকন, মোৰ মৰমৰ ভাইটি সুদূৰ বোকাখাটৰ পৰা, আৰু মই আছো গুৱাহাটীত। আৰু এনেকে লকডাউনৰ মাজত আমি গগনাৰ নাচ আৰু গগনা কেনেদৰে বজাব লাগে শিকো। আহক, নাচি দেখুৱালো। আমি প্ৰথমতে কেনেকৈ দিছিলো, আমি ন নম্বৰ ভংগীমাটো যে দিছিলো, এক দুই সেই ভংগীমাটো ব্যৱহাৰ কৰিছো প্ৰথমতে, আৰু কঁকালটো খুব ধুনীয়াকে হালি পেলাই ওৱান টু চাব দেই, কি কিয়াও কি কিয়াও কওঁ, কি কিয়াও কি কিয়াও কি কিয়াও কি কিয়াও, ওৱান টু মানে টোটেল এইট কাউণ্ট। আমি কেনেকৈ কৈছিলো, ওৱান টু থ্ৰী ফোর ফাইভ সিক্স সেভেন এইট, আকৌ ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এইট, আকৌ ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এইট, আকৌ ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এইট। ভাঙনিটো আমি যিকোনো ব্যৱহাৰ কৰিব পাৰোঁ, আৰু গগনা নাচতো আমি সৰ্বসাধাৰণতে এইকেইটা নাচেই ব্যৱহাৰ কৰোঁ, আৰু দেখিবলৈ খুব শুৱনি, কাৰণ গগনাৰ মাতটো ইমান মিঠা, সেইটো সময়ত আমি খুব লাহি পাহিকে নাচিলেহে দেখিবলৈ ধুনীয়া লাগে, নহয় জানো? সেইবাবে আমি গগনা নাচত এইকেইটা ভংগীমাই ব্যৱহাৰ কৰোঁ। এতিয়া আহোঁ পদচালনালৈ। আমি পদচালনাত আমি মকৰা বুলনি ব্যৱহাৰ কৰিছিলোঁ, যেনেকে ওৱান টু থ্ৰী ফোৰ ফাইভ ছিক্স, আকৌ ছেভেন এইট, ওৱান টু থ্ৰী ফোৰ ফাইভ ছিক্স ছেভেন এইট। আমি মকৰা বুলনি কেনেকৈ দিম, বৰ ডাঙৰ প্ৰশ্ন এইটো, কাৰণ আমাৰ বিহু নাচটো এটা এনেকুৱা নাচ য'ত আমি ককাল যদি চাওঁ আমি আগফালে ভাঙি আছো নে নাই, আমি কিন্তু যাওঁ ক'লে চাইডলে, হয়নে? আমি চাওঁ আকৌ চাৰিওফালে, কিন্তু বেলেগ ডান্সবিলাকত বেলেগ ডান্স ফৰ্মবিলাকত এনেকুৱা নহয়। যদি তুমি এফালে গৈ আছো, যদি আমি এফালে গৈ আছো, আমাৰ কঁকালটো চাগে এফালে ভাঙিব, কিন্তু বিহুত সম্পূৰ্ণ প্ৰত্যেকৰ ডাইৰেকশ্যন বেলেগ বেলেগ হয়, হাতৰ ডাইৰেকশ্যন, ভৰিৰ ডাইৰেকশ্যন, কঁকালৰ মুভমেণ্ট, চব বস্তু এটা পৃথক পৃথক বস্তু মিলি কি হয় বিহু নাচ। গতিকে মকৰা বুলনিটো এটা তেনেকুৱা অলপ টান হয় প্ৰথম শিকাৰ সময়ত, কাৰণ আমি যেতিয়া দিওঁ কঁকালটো আমি আগফালে, যিহেতু কঁকালটো আমি মই ছাইডৰ পৰা দেখাবলৈ যত্ন কৰিছো, কঁকালটো মই ভাঙি আছো, দেখিছে, আগলে, কিন্তু মই গৈ আছো ছাইডলে, কিন্তু কঁকালটো কোনে হৈ আছে,
ককাল তো সন্মুখলে হয়ে আছে, কিন্তু মই গৈ আছো সাইডলে। সেইটো কৰোঁতে আমাৰ নতুন শিকাৰু সকলৰ আচলতে কি হয়, এতিয়া মই যিহেতু আমি এনেকেই শিকিবলগীয়া হৈছে, গতিকে আমি যেতিয়া কৰ্মশালাত লগ পাওঁ কণ কণ ল'ৰা ছোৱালীসমূহ একেবাৰে নতুন, তেওঁলোকে কি কৰে যেতিয়া শিকে তেওঁলোকৰ প্ৰায়ে দেখোঁ এনেকুৱা হৈ যায়। আপোনালোকেও চেষ্টা কৰক, যিসকল একেবাৰে ন শিকাৰু চাব আপোনালোকৰো এই এনেকুৱা হৈ যাব বডিটো। কিন্তু আমি সেইটো কনচেনট্ৰেশ্যনটো দিব লাগিব কঁকালত ভৰিত, আমি ধুনীয়াকৈ টিপলাই আলাসত নাচিব লাগিব। এইটো চাব মোৰ ভৰিকেইটা দেখা পাইছে, এনেকেই আছিলে গগনাৰ নাচ। আমি গগনাৰ লগত প্ৰথম কোনটো ভংগীমা ব্যৱহাৰ কৰিছিলো, আকৌ বা কওঁ, 9 নম্বৰ ভংগীমাটো ব্যৱহাৰ কৰিছিলো, 10 নম্বৰ ভংগীমা ব্যৱহাৰ কৰিছিলো, তাৰ লগত ধুনীয়াকৈ হালি জালি নাচিছিলো। আৰু পদচালনা কি দিছিলো কওকচোন, হয় মকৰা বুলবি। নাচটোতো শিকিলো, কেনেকৈ বজাম, এপাত গগনা দেখিছে, আমি খোপাত নাচনীসকলে এনেকৈ লগাই ৰাখো নহয় জানো, যেতিয়া বজাবৰ সময় হয় আমি ধুনীয়াকে আলফুলকে চাব দেই, এনেকে ধুনীয়াকে আমি এনেকে উলিয়ালো, উলিয়াই পেলাই এই হাতটো দেখিছে, দেখিছে বুঢ়া আঙুলিটো ইয়াত আছে, একদম গগনা য'ত সৰু এইটো ষ্টাৰ্ট হৈছে, গতিকে আমি ইয়াত দিছোঁ হাতটো। আৰু এয়া আমি কওঁ দুফালে দুচতি মাজতে এচতি আঙুলি বুলাই পাওঁ বা উশাহৰ টিপতে পাওঁ, দুইটাই ব্যৱহাৰ কৰিব লাগিব। চাওক মই এনেকে ধৰিছো, ধৰাৰ পিছত ধুনীয়াকে ওঠৰ ওচৰলৈ আনিছো, এতিয়া কি ক'লে এইটোৱে কি কেও কি কেও, এনেই মুখেদি কওকচোন মোৰ লগত এবাৰ, কি কেও কি কেও, সেই বস্তুটোৱে আমি ইয়ালে নি পেলাই কি কেও কি কেও কি কেও, আমি মুখেৰে যিটোৱে কম, আমাৰ এই ডিঙিটোৱে আমি যিটোৱে উচ্চাৰণ কৰিবলৈ যত্ন কৰিম, আমাৰ গগনা পাতিও সেই একেই একেধৰণে ক'ব। এতিয়া যদি মই কওঁ মোৰ নাম পাহাৰী বৰুৱা কাকতি, পাৰিমনে গগনাত বজাব, চেষ্টা কৰোঁচোন। অলপ চলপ হৈছে ন, মোৰ নাম পাহাৰী বৰুৱা কাকতি, ঠিক আপোনালোকে নিজৰ নিজৰ নামটোকো এবাৰ বজাই চাব, মানে আমাৰ মেইন বস্তুটো ইয়াত থাকে এই বস্তু। আমি 16 মাত্ৰাৰ বজাইছিলো, কেনেকে বজাইছিলো দেখুৱাওঁ, চাব কি কেও কি কেও কওঁ, কি কেও কি কেও কি কেও কি কেও কি কেও কি কেও কওঁ, কি কেও কি কেও কওঁ, কি কেও কি কেও কি কেও কি কেও কি কেও কি কেও, কিমান হ'ল 16 মাত্ৰাৰ, আমি 16 মাত্ৰাতে আমি বজাইছোঁ বৰ্তমান, আৰু 32 মাত্ৰা 37 মাত্ৰা এনেকৈও বজাব পাৰে, গতিকে চেষ্টা কৰি চাবচোন। আৰু অহাটি খণ্ডত আমি বেলেগ কিবা এটা লৈ আহিম, এবাৰ অলপমান ছাৰপ্ৰাইজ, এইবাৰ আপোনালোকে এইকেইদিন গগনা কেনেকৈ বজাব লাগে শিকি লওক, পৰৱৰ্তী খণ্ডত পুনৰ লগ পাম, ধন্যবাদ।